Hello everyone and welcome to lecture 3 of our Polity crash course. গতিকে আমি দুটা লেকচাৰ অলৰেডি লেকচাৰ 1 এণ্ড লেকচাৰ 2 অলৰেডি কমপ্লিট কৰিলোঁ আমি ফাৰ্ষ্ট অফ অল ইন্ট্ৰডাকশ্যন চালোঁ হয়নে দেন আমি লেকচাৰ 2ত বহুতকেইটা এক্ট চালোঁ অলপ হিষ্ট্ৰী চালোঁ দেন এক্ট চালোঁ এক্ট Regulating Act of 1773 চালোঁ দেন পিটছ ইণ্ডিয়া এক্ট অফ 1784 চালোঁ দেন আমাৰ চাৰ্টাৰ এক্ট চালোঁ চাৰিটা 1793 1813 1833 আৰু 53 এই চাৰিটা আমি চাৰ্টাৰ এক্ট চালোঁ গতিকে আমি প্ৰথমতে আমি সিকুৱেন্সটো আকৌ এবাৰ আপোনালোকক জনাই দিওঁ যোন নতুন জুৰিছে লাষ্ট ভিডিঅ' কেইটা চাই ল'ব দ্য থিং ইজ আমি প্ৰথমতে ব্ৰিটিছাৰ্ছক আনিলোঁ আমি এটা টাৰ্ম চালোঁ কুইড প্ৰ' কুঅ' এইটো টাৰ্ম চালোঁ আমি এইটো থ্ৰুদি ব্ৰিটিছাৰ্ছক আনিলোঁ ব্ৰিটিছাৰ্ছৰ পৰা আমি বেটেল অফ প্লাচি চালোঁ 1757 তাৰপিছত বেটেল অফ বাক্সাৰ চালোঁ 1764 তাৰপিছত আমাৰ 65ত ট্ৰিটি অফ ইলাহাবাদ হ'ল ট্ৰিটি অফ ইলাহাবাদৰ পিছত কৰাপশ্যন হ'ল আৰু কৰাপশ্যনৰ পিছত আমি ৰেগুলেটিং এক্ট অফ 1773 আনিলোঁ তাৰপিছত টাচেল হ'ল কাৰ এক্সিকিউটিভ আৰু জুডিচিয়াৰীৰ মাজত গতিকে 1784 আনিলোঁ তাৰপিছত আমি ব্ৰিটিছ ৰুল এষ্টাব্লিছ কৰিবলৈ ঠিক আছে আমি চাৰিটা চাৰ্টাৰ এক্ট আনিলোঁ চাৰ্টাৰ এক্ট কেইটা মই ভালকৈ ডিছকাছ কৰিছোঁ আগতে আপোনালোকে যদি চোৱা নাই চাই ল'ব এইকেইটা 1793ত আপোনাৰ প্ৰিভিলেজ ট্ৰেড ষ্টাৰ্ট হৈছিলে দেন 1813ত আৰু প্ৰিভিলেজ ট্ৰেড আৰু গভৰ্ণমেণ্ট চেলাৰী ফ্ৰম ইণ্ডিয়া তাৰপিছত আপোনাৰ 1813ত আপোনাৰ মিছনেৰিজবোৰ আহিলে ঠিক আছে তাৰপিছত 1833ত আপোনাৰ এডমিনিষ্ট্ৰেশ্যন ব্ৰিটিছাৰ্ছৰ হাতত গ'ল ফাৰ্ষ্ট ল কমিশ্যন বনিলে তাৰপিছত আপোনাৰ 1853ত আপোনাৰ চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল বনিলে গতিকে আপুনি লাষ্ট লেকচাৰটো চাই ল'ব দেন ইউ উইল কাম টু ন' ঠিক আছে অ'কে চ' আজি আমি ইয়াৰ পিছত চাৰ্টাৰ এক্টৰ পিছত আমি চালোঁ 1857ৰ ৰিভল্ট 1857ৰ ৰিভল্টৰ পিছত এক্ট অফ গুড গভৰ্নেন্স ডেট ইজ 1858 আজি আমি চাম ইণ্ডিয়ান কাউন্সিলছ এক্ট তিনিটা কাউন্সিলছ এক্ট আহিব প্ৰথমটো আমি 1861 চাম তাৰে পিছত 1896 আহিব তাৰপিছত আহিব 1861 আহিব 1892 আহিব আৰু 1909 আহিব এই তিনিটা কাউন্সিলছ এক্ট আমি চাম ঠিক আছে গতিকে ফাৰ্ষ্ট অফ অল ষ্টাৰ্টিং উইথ 1861 আমি আগৰ পৰা কানেক্ট কৰি যাম আগতে যেনেকৈ পঢ়িছিলোঁ কাউন্সিলছ এক্ট মানে কি আমি যোনটো কাউন্সিল চলি আছে এক্সিকিউটিভ কাউন্সিল হওক বা লেজিছলেটিভ কাউন্সিল হওক ইয়াতে ইণ্ডিয়ানছৰ এণ্ট্ৰি কৰাম আৰু ইয়াৰে যদি আমি বেকগ্ৰাউণ্ডটো চাওঁ বেকগ্ৰাউণ্ড কি হয় বেকগ্ৰাউণ্ডটো চাওঁ যে কেনিঙে কেইটামান ডিক্লেৰেশ্যন কৰিছিলে যে ডেভেলপমেণ্ট অফ লেজিছলেটিভ কাউন্সিল আৰু আমাৰ ভাৰতীয়বোৰক ল মেকিং প্ৰচেছত
আনা যাব গতিকে এই বেকগ্ৰাউণ্ডৰ ফলত এই তিনিটা কাউন্সিলছ এক্ট আহে ঠিক আছে চ' 1861ত কি হয় আমি জানো যে 1833 গভৰ্ণৰ জেনেৰেল অফ বেংগল কি হৈ গৈছিলে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তাৰপিছত 1858ত গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হৈ গ'ল ভাইচ ৰয় এতিয়া আমি আগতে দেখিছিলোঁ যে গভৰ্ণৰ জেনেৰেলৰ 4জন মেম্বাৰ এক্সিকিউটিভ কাউন্সিল আছিল সেই এক্সিকিউটিভ কাউন্সিল গভৰ্ণৰ জেনেৰেল এণ্ড ভাইচ ৰয় আৰ ছেইম কিন্তু গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ আৰু ভাইচ ৰয় আছিলে আমাৰ ব্ৰিটিছ গভৰ্ণমেণ্টৰ গতিকে ভাইচ ৰয় যোনটো এইটো এক্সিকিউটিভ কাউন্সিল আছিল এইটো চাইজটো বঢ়োৱা হ'ল এইবাৰ কোৱা হ'ল যে 6 to 12 মেম্বাৰ্ছ থাকিব এইটো হ'ল আপোনাৰ প্ৰথম পইণ্ট যে 1861ত ফাৰ্ষ্ট পইণ্ট হ'ল 6টাৰ পৰা 12টা মেম্বাৰ যোনটো ভাইচ ৰয় এক্সিকিউটিভ কাউন্সিল আছিল সেইটো বঢ়োৱা গ'ল আৰু ইয়াতে ইণ্ডিয়ানছক মাতা হ'ল এজ নন অফিচিয়েল মেম্বাৰ্ছ আৰু ইয়াতে তিনিজন আমাৰ ইণ্ডিয়ান আহিলে প্ৰথম ৰাজা অফ বেনাৰস দেন মহাৰাজা পটিয়ালা থাৰ্ডত ছাৰ দিনকৰ ৰাও এই তিনিজন আপোনাৰ ফাৰ্ষ্ট ইণ্ডিয়ান আহিলে কাৰণ কেনিঙে কি কৈছিলে বেকগ্ৰাউণ্ডত চাওক কেনিঙে কৈছিলে ইণ্ডিয়ানছ ইন ল মেকিং প্ৰচেছ চ' তিনিজন ইণ্ডিয়ানক আনিলে বাট দে ৱেৰ নন অফিচিয়েল মেম্বাৰ্ছ ইয়াতে দুটা ভাগ হ'ল যে অফিচিয়েল মেম্বাৰ আৰু নন অফিচিয়েল মেম্বাৰ অফিচিয়েল মেম্বাৰত ব্ৰিটিছাৰ্ছে থাকিব নন অফিচিয়েল মেম্বাৰ্ছত ইণ্ডিয়ানছৰ এণ্ট্ৰি হ'ল ঠিক আছে এতিয়া আমি এটা বস্তু চালোঁ যে 1833 আৰু 1773 ইয়াৰে পৰা চেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট হৈছিলে আৰু 1833ত গৈ পেলাই চেণ্ট্ৰেলাইজেশ্যন অ'ভাৰ হৈছিলে খতম হৈছিলে ঠিক আছে দেন এতিয়া চিন্স 1958ত ব্ৰিটিছ ক্ৰাউনে ক'লে যে আমি এতিয়াৰ পৰা গুড গভৰ্নেন্স কৰিম 1858ত আপুনি যদি মনত কৰে যে 1858ৰ এক্টটো কোৱা হৈছিলে এক্ট অফ গুড গভৰ্নেন্স চ' এতিয়াৰ পৰা সিহঁতি ডিচেণ্ট্ৰেলাইজেশ্যন কৰা আৰম্ভ কৰিব গতিকে 1861ত ফাৰ্ষ্ট ষ্টেপ অফ ডিচেণ্ট্ৰেলাইজেশ্যন আৰম্ভ হ'ল কি ডিচেণ্ট্ৰেলাইজেশ্যন আৰম্ভ হ'ল যে যোনটো প্ৰভিন্সিয়েল লেজিছলেটিভ এছেম্বলি সেইটো আকৌ ৰিভাইভ কৰা হ'ল আৰু এই প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিল আগতে মাদ্ৰাছ আৰু প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিল এবলিছ ক'ত কৰা গৈছিলে 1833 ঠিক আছে আৰু আগতে বম্বে মাদ্ৰাছ আৰু বেংগল আছিলে এতিয়া বম্বে হ'ল মাদ্ৰাছ হ'ল বেংগল হ'ল দেন আপোনাৰ নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্স হ'ল এণ্ড পাঞ্জাৱ যোনে মোৰ লগত ফাৰ্ষ্ট টাইম জুৰিছে মই আপোনাক কোনো ধৰণৰ নোটছ নিদিওঁ ইন কেছ আপুনি মই যিখিনি স্ক্ৰিবল কৰিছোঁ সেইখিনি বস্তু লাগে আপোনাক ইউ কেন I will share a link of a telegram group ঠিক আছে সেইটো আপুনি জইন কৰিব পাৰে জইন কৰি পেলাই তাত আপুনি এইটো আপডেটেড পাই যাব যেতিয়া ক্লাছ শেষ হ'ব আপডেট হৈ যাব আৰু আপুনি সেইটো পাই যাব চ' এইকেইটা হ'ল আৰু ইয়াতে আৰু এটা বস্তু আৰম্ভ হ'ল portfolio system এতিয়া portfolio systemটো কি portfolio system যেনেকে আমি
কাৰোবাক পোৰ্টফলিঅ' দি দিলোঁ হোম মিনিষ্টাৰ ঠিক আছে তেখেত লেজিছলেচাৰৰ মেম্বাৰ হয় হোম মিনিষ্টাৰ বাট তেখেতক আমি পোৰ্টফলিঅ' দিলোঁ হোম মিনিষ্টাৰ ঠিক আছে ডিফেন্স ছেক্ৰেটাৰী এইবোৰ কি পোৰ্টফলিঅ' ঠিক আছে আৰু আপোনাৰ যেতিয়া আমি পোৰ্টফলিঅ' দিলোঁ এতিয়া ধৰা হ'ল আমাৰ গৃহমন্ত্ৰী আছে বা ডিফেন্স মিনিষ্টাৰ আছে আমি ডিফেন্সৰ ৰিলেটেড যদি কিবা নহ'লে কিবা বস্তু ইফাল সিফাল হয় আমি কাৰ তাত যাম ডিফেন্স মিনিষ্টাৰৰ তাতে গতিকে এতিয়া ডিফেন্স মিনিষ্টাৰৰ কি হ'ল আনচাৰেবিলিটি বাঢ়িলে ঠিক আছে ৰেছপন্সিবিলিটি বাঢ়িলে আৰু একাউণ্টেবিলিটি বাঢ়িলে চ' আমি এইটো ক'ব পাৰোঁনে এইটো ৰেছপন্সিবল গভৰ্ণমেণ্টৰ ফালে গৈ আছে বা গুড গভৰ্ণেন্সৰ ফালে গৈ আছে যোনটো সিহঁতে 1858ত প্ৰমিছ কৰিছিলে এনেকৈ পঢ়া যায় যেতিয়া আপুনি বস্তুবোৰ কানেক্ট কৰে তেতিয়াহে আপোনালোকে গম পাব যে একচুৱেলি দ্য বেকগ্ৰাউণ্ড হোৱাট ইজ দ্য বেকগ্ৰাউণ্ড একচুৱেলি ঠিক আছে ইয়াৰ পিছত আমি কি চালোঁ ফাৰ্ষ্ট অফ অল কাউন্সিল ইনক্ৰিজ কৰা হ'ল 3জন মানুহ 3জন ইণ্ডিয়ান অনা হ'ল তাৰপিছত ডিচেণ্ট্ৰেলাইজেশ্যন হ'ল 5টা প্ৰভিন্স বনিলে তাৰপিছত পোৰ্টফলিঅ' ছিষ্টেম আহিলে 4টা পইণ্ট 5 নম্বৰ পইণ্ট অৰ্ডিনেন্স মেকিং পাৱাৰ যেতিয়া মই আপোনাক প্ৰেছিডেণ্ট পঢ়াম আৰু গভৰ্ণৰ পঢ়াম তেতিয়া আপোনালোকে চাব যে তাত আমি অৰ্ডিনেন্স মেকিং পাৱাৰৰ কথা ক'ম বা আধ্যাদেশ বুলি যোনটো কয় অৰ্ডিনেন্স মেকিং পাৱাৰ 1861ৰ পৰা আহিলে এতিয়া আমাৰ কনষ্টিটিউশ্যনতো অৰ্ডিনেন্স মেকিং পাৱাৰ আছে আমি কি পঢ়ি আছোঁ হিষ্টৰিকেল ইভলিউশ্যন মানে অৰ্ডিনেন্স মেকিং পাৱাৰ ক'ৰ পৰা আহিলে 1861ৰ এক্টৰ পৰা আহিলে এজ চিম্পল এজ ডেট ন আমি গোটেইবোৰ বস্তু কানেক্ট কৰিলোঁ ঠিক আছে দেন আমাৰ কাউন্সিলছ এক্ট অফ 1861 নত আমি কেইটা পইণ্ট চালোঁ প্ৰথম পইণ্ট 6 to 12 মেম্বাৰ্ছ 3জন মেম্বাৰ আহিল ৰাজা অফ বানাৰস মহাৰাজা পটিয়ালা ছাৰ দিনকৰ ৰাও তাৰপিছত ফাৰ্ষ্ট ষ্টেপ অফ ডিচেণ্ট্ৰেলাইজেশ্যন হ'ল আমি চালোঁ যে প্ৰভিন্সিয়েল লেজিছলেটিভ এছেম্বলি ৰিভাইজ হ'ল 5টা প্ৰভিন্সেছ বনিলে পোৰ্টফলিঅ' ছিষ্টেম আহিলে আৰু অৰ্ডিনেন্স মেকিং পাৱাৰ টু দ্য ভাইচ ৰয় বেলেগে পোৱা নাই অনলি ভাইচ ৰয় পাইছে ডান এতিয়া আমি স্কিপ কৰিম ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892 কিন্তু ইয়াৰে আগতে আমি অলপ যদি আপোনালোকে হিষ্ট্ৰী পঢ়িছে মই ইয়াতে আপোনাৰ হিষ্ট্ৰীখিনি লিখি দিছোঁ ইয়াৰে আগতে যদি আপুনি হিষ্ট্ৰী পঢ়িছে আপুনি এইটো গম পাব যে 1885ত what happened Indian National Congress happened and Indian National Congress they put forward some demands ইহঁতি কেইটামান ডিমাণ্ড ৰাখিলে ঠিক আছে এই ডিমাণ্ড কেইটাই ফুলফিল কৰা হয় আপোনাৰ ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892 বিকজ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত এডুকেটেড ক্লাছ আছিলে আৰু সিহঁতক ছাপ্ৰেছ কৰা বা সিহঁতক সিহঁতক আপিজ কৰা আমি আগতে লাষ্ট লেকচাৰটো চাইছিলোঁ আপিজমেণ্ট সিহঁতক আপিজ কৰা বহুত নেচেচাৰী হৈ গৈছিল চ' ইণ্ডিয়ান কাউন্সিলছ এক্ট আহিলে ঠিক আছে এতিয়া যোনটো আগতে ইয়াৰে মাজতে ইলেকশ্যনছ হ'ল ঠিক আছে ইলেকশ্যনছ হ'ল বাট ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হৈ আছিলে ইলেকশ্যনছ হ'ল এতিয়া আমাৰ যোনবিলাক মেম্বাৰ্ছ আহি আছিলে এক্সিকিউটিভ কাউন্সিলক হওক বা এতিয়া বৰ্তমান আমি গম পালোঁ যে 1853 এইফালে মই এইখিনি বেলেগ কৰি দিওঁ এইখিনি স্ক্ৰিবলৰ কাৰণে কৰি দিওঁ ঠিক আছে 1853ত আমাৰ কি বনিছিলে লেজিছলেটিভ কাউন্সিল বনিছিলে চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিল এতিয়া এই চেণ্ট্ৰেল লেজিছলেটিভ কাউন্সিলত যোনবোৰ মেম্বাৰ আছিলে সেইবোৰ কি হৈ আছিলে ইলেক্টেড মেম্বাৰ্ছ আহি আছিলে
কিন্তু এই ইলেকশ্যনবোৰ বহুত লিমিটেড আছিলে এতিয়া এই লিমিটেশ্যনবোৰ ইয়াতে ইনক্ৰিজ কৰা হ'ল ইলেকশ্যনৰ ফিল্ড অফ ভিউ ইয়াতে ইনক্ৰিজ কৰা হ'ল আগতে যদি বহুত লিমিটেড মেম্বাৰ্ছে দি আছিলে ইয়াতে ভাইচৰয় যোনবোৰে ভাইচৰয় যাক নমিনেট কৰিব দেন ইউনিভাৰ্চিটিজ দেন প্ৰভিন্সিয়েল legislative council then Bengal chamber of commerce এইবোৰে তাৰমানে আপোনাৰ ভোট দিব পাৰিব কিহৰ কাৰণে চেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলৰ কাৰণে কোটটো আমাৰ ইনডাইৰেক্ট ইলেকশ্যনৰ শব্দটো মেনশ্যন কৰা নাছিলে ঠিক আছে যদি আপোনাক কোৱা হয় 1892 Indian Councils Act of 1892 indirect election was mentioned explicitly then that statement will be wrong ঠিক আছে এতিয়া আমাৰ এই যোনবোৰ বাবুজবোৰ আছিলে প্ৰথম কথাটো সিহঁতৰ প্ৰথম ডিমান্ড এইটোৱে আছিলে যে ইলেকশ্যনত আমাৰ ফিল্ড অফ ভিউটো বঢ়োৱা যাওক সেইটো ডিমান্ড ফুলফিল হ'ল দেন আমাক এইটো কোৱা হ'ল যে বাজেট যোনটো আমাৰ কাৰণে বনাই আছে সেইটোত আমাৰ ডিবেট এণ্ড ডিছকাশ্যনৰ স্কোপ দিয়ক গতিকে ইয়াতে ইণ্ডিয়ান কাউন্সিলছ এক্টত কোৱা হ'ল যে from now onward you can discuss budget ঠিক আছে from now onwards you can discuss budget কিন্তু but no supplementary questions will be asked যে আপুনি বাজেটটো ডিসকাস কৰিব পাৰিব কিন্তু আপোনাৰ যদি কিবা উপদেশ আছে আপোনাৰ যদি কিবা কোৱেশ্চনছ আছে then that won't be entertained ঠিক আছে ইয়াৰে আগত আমি চালো যে চেন্ট্ৰেল লেজিসলেটিভ কাউন্সিল মানে 1861ত আমি চালো যে চেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলত কিমানটা মেম্বাৰ আছিলে 6 to 12 now from here onwards 1892 this member became 10 to 16 members ঠিক আছে এইখিনিয়ে এই তিনটাই পইণ্ট এই দুটা কংগ্ৰেছৰ পইণ্ট আছিলে but ইয়াৰে ট্ৰানজিশ্যনত কি হ'ল আমি এইটো চাওঁ যে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে যিমানকেইটা ডিমাণ্ড কৰিছিলে দে ৱেৰ নট ফুলফিল বিকজ ডিছকাছটো কৰিব পাৰিলে কিন্তু আমি যদি কুৱেশ্যনে সুধিব নোৱাৰোঁ কি ফাইদা চ' ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ডিমাণ্ড ফুলফিল নহ'ল দেন কি আহিল বেংগল পাৰ্টিশ্যন কিমানত 1905ত যদি হিষ্ট্ৰী পঢ়া নাই আপোনালোকে পঢ়ি ল'ব ঠিক আছে দেন শিমলা ডেলিগেশ্যন হ'ল আণ্ডাৰ আগা খান য'ত আপোনাৰ মুছলিম লীগৰ ফৰ্মেশ্যন হ'ল ঠিক আছে ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892ত আমাৰ এইখিনি দেন কামিং টু দ্য নেক্সট এক্ট ডেট ইজ সেইটো আপোনাৰ অলপ ডাঙৰ হ'ব বিকজ তাত অলপ বেছি বেছি চেঞ্জেছ আহিছে ডেট ইজ কাৰণ আমি ট্ৰানজিশ্যন পিৰিয়ডত চালোঁ কংগ্ৰেছৰ ফুলফিল হোৱা নাছিলে ডিমাণ্ডছবোৰ দেন আপোনাৰ শিমলা ডেলিগেশ্যন হ'ল মুছলিম লীগ ফৰ্মেশ্যন হ'ল চ' ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1909 এইটো এক্ট আৰু এটা নামেৰে জনা হয় মৰলে মিণ্টো ৰিফৰ্মছ
ঠিক আছে মৰলে তেতিয়া সেক্ৰেটাৰী অফ ষ্টেট আছিলে এণ্ড মিণ্টো ৱাজ আৱাৰ ভাইচৰয় ঠিক আছে দেন ইয়াতে কি হয় আমি ট্ৰানজিশ্যনত চালোঁ কি হৈছিলে ইয়াতে ফাৰ্ষ্ট ষ্টেপ যোনটো আমাৰ লাষ্ট তাত হোৱা নাছিলে ইনডাইৰেক্ট ইলেকশ্যন এইটো শব্দ ৱাজ ইউজড ডাইৰেক্টলি ইনডাইৰেক্ট ইলেকশ্যন শব্দটো ইউজ হ'ল যদি আমাক অফিচিয়েলি সোধা যায় যে অফিচিয়েলি ইনডাইৰেক্ট ইলেকশ্যন কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে ডেট ইজ ফ্ৰম 1909 ঠিক আছে লেজিছলেটিভ কাউন্সিলত 1892ত কেইটা মেম্বাৰ আছিলে 10 to 16 মেম্বাৰ্ছ এতিয়া 1909ত আমাৰ 60 মেম্বাৰ্ছৰ লেজিছলেটিভ কাউন্সিল বনোৱা হ'ল বা মানে আমি কাউন্সিলছ এক্টত কি কৰিলোঁ পঢ়াই আছোঁ ফাৰ্ষ্ট অফ অল লেজিছলেটিভ মেম্বাৰ্ছ যদি মই এক্সিকিউটিভ মেম্বাৰ কৈছোঁ আপোনাৰ এক্ট অফ 1861ত দেন সেইটো কাৰেক্ট কৰি ল'ব ডেট ইজ লেজিছলেটিভ মেম্বাৰ আপোনাৰ প্ৰথমতে হ'ল 6টাৰ পৰা 12টা দেন আপোনাৰ 10টাৰ পৰা 16টা দেন 60 মেম্বাৰ্ছ চ' আমাৰ কাউন্সিলটো বাঢ়িলে প্ৰথমতে ইণ্ডিয়ান মেম্বাৰ্ছৰ তিনিজন ইণ্ডিয়ান মেম্বাৰ্ছৰ এণ্ট্ৰি হ'ল ঠিক আছে তাৰে পিছত যোনটো প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিল আছিলে তাৰে মেম্বাৰ্ছবোৰো বঢ়োৱা হ'ল আৰু আগতে ইয়াৰে লাষ্ট এক্টটোত আমি চাম যে আমি বাজেটত কি কৰিব পাৰিছিলোঁ ডিছকাছ কৰিব পাৰিছিলোঁ কিন্তু আমি ছাপ্লিমেণ্টাৰী কুৱেশ্যনছ কৰিব পৰা নাছিলোঁ কিন্তু ফ্ৰম নাও অনৱাৰ্ডছ আমি বাজেটত ৰিজলিউশ্যনো মুভ কৰিব পাৰিম দেন আপোনাৰ ছাপ্লিমেণ্টাৰী কুৱেশ্যনছো সুধিব পাৰিম গতিকে মোৰ পাৱাৰ টু দ্য মেম্বাৰ্ছ ইয়াতে আপুনি এটা বস্তু চাব যে অফিচিয়েল মেম্বাৰ্ছত বেছিভাগ ইউৰোপিয়ানছে আছিলে এণ্ড নন অফিচিয়েল মেম্বাৰ্ছত ইণ্ডিয়ানছ আছিলে আৰু নন অফিচিয়েল মেম্বাৰ কম আছিলে গতিকে ইহঁতি যিয়ে কুৱেশ্যনছ নকৰক কিয় অফিচিয়েল মেম্বাৰেই জিকিব ঠিক আছে দেন চবতকৈ যোনটো ডাঙৰ বস্তু হয় চবতকৈ যোনটো ডাঙৰ বস্তু হয় ডেট ইজ এটা হ'ল কমিউনেল ইলেক্টৰেট আৰু গভৰ্ণৰ নহয় যোনটো আমাৰ ভাইচৰয় আছিলে ভাইচৰয় কাউন্সিলত ফাৰ্ষ্ট ইণ্ডিয়ানৰ এণ্ট্ৰি হয় ডেট ইজ ছাৰ SP সিনহা ঠিক আছে এইটো হ'ল ভাইচৰয় এক্সিকিউটিভ কাউন্সিলত কমিউনেল ইলেক্টৰেট কি হয় আপুনি জানে যে মুছলিম লীগৰ চিমলা ডেলিগেশ্যন হৈছিলে য'ত মুছলিম লীগ ফৰ্মেশ্যন হৈছিলে আৰু তাত মুছলিমবোৰে কৈছিলে যে আমাক কমিউনেল ইলেক্টৰেট লাগে যে য'ত মুছলিম পপুলেশ্যন বেছি তাত কোনো হিন্দু বা বেলেগ ৰিলিজিয়নৰ চাহ ঠাণ্ডা হৈ গ'ল বেলেগ ৰিলিজিয়নৰ আপোনাৰ মানুহ উঠিব নোৱাৰে এণ্ড দে উইল বি ভোট মানে সেইটো প্ৰভিন্সত ভোট চবেই কৰিব বাট উঠিব মুছলিম মানুহে ডেট ৱাজ কমিউনেল ইলেক্টৰেট যে এটা পাৰ্টিকুলাৰ কমিউনিটি ডেট ইজ মুছলিম কমিউনিটি হওক বা খ্ৰীষ্টিয়ান কমিউনিটি হওক সেইটোৰ ওপৰত আপোনাৰ বেছি এমফেচিছ এইটো হ'ল আপোনাৰ কাউন্সিলছ এক্ট এতিয়া আমি ট্ৰানজিশ্যন পিৰিয়ড চাম চবতে আমি ট্ৰানজিশ্যন চাই আছোঁ ইয়াৰে পিছত কি হ'ল গান্ধীজী এণ্ট্ৰি হ'ল গান্ধীজীয়ে নতুন কিবা এটা আনিলে যে
আমি এতিয়াৰ পৰা from now onwards we won't use force, we will use non-violence, অহিংসাৰ ইউজ কৰিম আমি। ঠিক আছে, আৰু এখেতে ক'লে যে ফ'ৰ্চৰ জেগাত you know prayers, petition এইবোৰ ইউজ কৰা হ'ব। মই ট্ৰানজিশ্যন আপোনাক পঢ়াই আছোঁ, দিছ ইজ পাৰ্ট অফ হিষ্ট্ৰী, বাট পঢ়াই আছোঁ যাতে এটা কানেকশ্যন হওক, এটা কানেকশ্যন হওক। চ' এইবোৰৰ কাৰণে ইমান ফাইট কৰাৰ কাৰণে তাৰপিছত গান্ধীজী অহাৰ পিছত কেক হয়। কেক কি? চম্পাৰণ, আহমেদাবাদ মিল ষ্ট্ৰাইক আৰু খেদা। তাৰে পিছত এইবিলাকৰ কাৰণে প্ৰভিন্সিয়েল অট'নমি বা অট'নমি মানে কি? যে প্ৰভিন্সক নিজৰ ডিচিশ্যন ল'ব দিয়া যাওক, সেইটোৰ কাৰণে এটা এটা প্ৰস্তাৱ চলোৱা গ'ল। আৰু তাৰ ফলত আহে আপোনাৰ এইটো আমি চালোঁ 1909ত পইণ্টকেইটা মনত ৰাখিব। যদি আপুনি কিবা পইণ্ট মিছ কৰিছে, ভিডিঅ'টো আকৌ এবাৰ চাওক, নোট ডাউন কৰক, বিকজ নোট মেকিং ইজ ভেৰি ইম্পৰ্টেণ্ট। আপুনি যি নোটছ বনাব সেই নোটছবোৰ আপোনাৰ লাষ্টলৈ থাকিব। আপুনি হয়তো কিছুমানে এটা এটেম্প দিব, কিছুমানে দুটা, হয়তো কিছুমানে তিনিটা। নোটছ ইজ ভেৰি নেচেচেৰী, আৰু সেইটো আপডেট কৰক উইথ কাৰেণ্ট এফেয়াৰ্ছ। ইয়াতে কাৰেণ্ট এফেয়াৰ্ছ নাই, মোৰ তাত যিখিনি কাৰেণ্ট এফেয়াৰ্ছ হয় আই উইল আপডেট ইট। ঠিক আছে, নেক্সট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট। আমাৰ কাউন্সিলছ এক্ট খতম, আমি আৰু কোনো কাউন্সিলছৰ বঢ়োৱা বঢ়ি নকৰোঁ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আহিব 1919। ঠিক আছে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 বহুতবোৰ বস্তু চেঞ্জ হয়। আমি চালোঁ যে 1909ত কমিউনেল ইলেক্টৰেট আহিছিলে। এতিয়া 1919ত এই কমিউনেল ইলেক্টৰেটটো বঢ়োৱা হ'ল। প্ৰথমতে মুছলিমছক দিয়া গৈছিলে, তাৰপিছত শিখ এণ্ড খ্ৰীষ্টিয়ানছকো দিয়া হ'ল। ঠিক আছে, দেন এটা নতুন ছিষ্টেম অনা হ'ল, ডেট ইজ ডায়াৰ্চি। এনে মই যদি ক্লাছ লওঁ দেন 1919ৰ এক্ট আপোনাৰ একেলগে পঢ়াওঁ, চিন্স এইটো প্ৰিলিমছৰ কাৰণে হয় স্পেচিফিকেলি, চ' মই ইয়াতে পঢ়াইছোঁ আপোনাৰ। ডায়াৰ্চি অনা হ'ল। এতিয়া ডায়াৰ্চি মানে কি? আমি জানো যে দুটা গভৰ্ণমেণ্ট চলি আছিলে, চেণ্ট্ৰেল আৰু প্ৰভিন্সিয়েল, যোনটো আমি এতিয়া চাওঁ চেণ্ট্ৰেল আৰু ষ্টেট। চেণ্ট্ৰেলত ডায়াৰ্চি নাছিলে, প্ৰভিন্সেছত ডায়াৰ্চি অনা গৈছিলে। ডায়াৰ্চি, ডাই মানে দুটা। ঠিক আছে, ইয়াতে কি হ'ল, প্ৰভিন্সত এটা কি থাকে? গভৰ্ণৰ থাকে। ইয়াতে দুটা লিষ্ট আনা গ'ল, ৰিজাৰ্ভ লিষ্ট আৰু ট্ৰান্সফাৰ্ড লিষ্ট। কি আনা গ'ল? ৰিজাৰ্ভ লিষ্ট এণ্ড ট্ৰান্সফাৰ্ড লিষ্ট। এই ৰিজাৰ্ভ লিষ্টটো কাৰ হাতত থাকিব? গভৰ্ণৰৰ হাতত। আৰু ইয়াতে বহুতবোৰ ইম্পৰ্টেণ্ট টপিকছ থাকে, যেনেকৈ মিলিট্ৰী, যোনবোৰ বহুত ইম্পৰ্টেণ্ট হয় সেইবোৰ গভৰ্ণৰৰ হাতত থাকে, সেইবোৰ হ'ল ৰিজাৰ্ভ ছাবজেক্ট। আৰু ট্ৰান্সফাৰ ছাবজেক্ট যেনেকৈ জেনেৰেল আমাৰ ছাবজেক্টবোৰ, হেল্থ, এডুকেশ্যন, এইবোৰ কোনে চাব? যোনবোৰ প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিল আছে। এইটো গভৰ্ণৰ প্লাছ গভৰ্ণৰৰ এক্সিকিউটিভ কাউন্সিলে চাব, এইটো অনলি প্ৰভিন্সিয়েল লেজিছলেটিভ কাউন্সিলে চাব। ইয়াতে সৰু সুৰা বস্তুবোৰ দিয়া গৈছিলে, ইয়াতে ডাঙৰ ডাঙৰ বস্তু যেনেকৈ মিলিট্ৰী, হয়নে, পাৱাৰ এটচেট্ৰা। ঠিক আছে, ডায়াৰ্চি ইজ ভেৰি ইম্পৰ্টেণ্ট। ডায়াৰ্চি কেতিয়াৰ পৰা আৰম্ভ হয়? 1990। যদি প্ৰিলিমছ আহে, পঢ়িলে নহয়, এপ্লিকেশ্যন পাৰ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট। কি এপ্লাই কেনেকৈ কৰে?
আপুনি যদি MCQ পাইছে যে 1919ত কি ডায়েৰচি আৰম্ভ হৈছিল নে নাই, আপুনি যদি সেইটো ট্ৰু মাৰ্ক কৰিব নোৱাৰে, আপোনাৰ এটা ষ্টেটমেণ্ট ৰং মানে আপোনাৰ গোটেই MCQটো ৰং। চ' এপ্লিকেশ্যন ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ঠিক আছে, এতিয়া 6 মেম্বাৰৰ এক্সিকিউটিভ কাউন্সিল, এইটো মই চেণ্ট্ৰেলৰ কথা কৈ আছোঁ। 6টা মেম্বাৰৰ এক্সিকিউটিভ কাউন্সিল আছিলে, মানে 4টা আছিল তাৰপিছত 6টা হ'ল। এই এক্সিকিউটিভ কাউন্সিলত ফ্ৰম নাও অনৱাৰ্ডছ 3টা মেম্বাৰ ইণ্ডিয়ান। আমি চাইছিলোঁ যে SP সিনহা ছাৰ কেনেকৈ আপোনাৰ SP সিনহা ছাৰ 1909ত কেনেকৈ ফাৰ্ষ্ট ইণ্ডিয়ান কাউন্সিলছত মানে ভাইচৰয় কাউন্সিলত সোমাইছিলে, আৰু তেখেত আছিলে ল মেম্বাৰ, কাউন্সিলতে আছিলে, ল মেম্বাৰ আছিলে। ঠিক আছে, দেন কমিউনেল ইলেক্টৰেট বাঢ়িল, ডায়াৰচি আহিলে, তাৰপিছত তিনিজন মেম্বাৰ এক্সিকিউটিভ কাউন্সিলত সোমোৱা হ'ল এতিয়াৰ পৰা। আৰু এইটো ক'লে যে আমাৰ যোনটো এক্ট অফ 1919 ইয়াতে যোনবোৰ আমি প্ৰভিজনছ থৈছোঁ, এইবোৰ আমি 10 বছৰ পিছত আকৌ ৰিভাইজ কৰিম। কি কৰিম? ৰিভাইজ কৰিম। আৰু এইটো এক্টক মণ্টেগো, ক্লেমছফোৰ্ড ৰিফৰ্মছ বুলিও আমি কওঁ। ঠিক আছে, ক্লেমছফোৰ্ড ৱাজ ছেক্ৰেটাৰী অফ ষ্টেট, মণ্টেগো ৱাজ ভাইচৰয়। ইয়াৰে আগতে মৰ্লেমেণ্টৰ ৰিফৰ্মছ আছিলে। ঠিক আছে, এইখিনিয়ে। এতিয়া ইয়াৰ পিছত মই অলপ ইয়াৰ পিছৰ বেকগ্ৰাউণ্ডখিনি কৈ দিওঁ। 1919ৰ পিছত অলপ হিষ্ট্ৰীত কিবা কিবি গণ্ডগোল ঘটে। কি গণ্ডগোল ঘটে? নন কৰ্পৰেশ্যন মুভমেণ্ট গান্ধীজীয়ে ষ্টাৰ্ট কৰে। ঠিক আছে, 1919ত আপোনাৰ জলিয়াৱালা বাগ মেছাকাৰ হয়, যিহৰ ফলত নন কৰ্পৰেশ্যন মুভমেণ্ট আপোনাৰ ষ্টাৰ্ট হয়। ঠিক আছে, আৰু আমি এইটো চাওঁ যে কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন বঢ়োৱা গৈছিলে, সেইটো ফলতো প্ৰটেষ্ট হয়। ঠিক আছে, তাৰপিছত আপোনাৰ চেণ্ট্ৰেল পাব্লিক ছাৰ্ভিচ, যোনটো আপোনাৰ ইয়াৰ পিছৰ এক্ট আছিল ন, ইয়াতে চেণ্ট্ৰেল পাব্লিক ছাৰ্ভিচ কমিশ্যনো ষ্টাৰ্ট হৈছিলে। এইটোত পইণ্ট আপোনালোকে নোট কৰি ল'ব। ঠিক আছে, এইখিনি বস্তু হয়। আৰু তাৰে পিছত 1919ৰ পিছত আমি যদি স্কিপ কৰোঁ, 1927ত কি হয়? চাইমন কমিশ্যন। আৰু এই চাইমন কমিশ্যন কিহৰ ফলত আহে? আমি কৈছিলোঁ যে 10 বছৰত ৰিভাইভ কৰা হ'ব, আৰু সেই হিচাপত আপোনাৰ 1919ৰ পৰা আমি যদি 10 এড কৰোঁ, ইট ৱাজ এবাউট টু কাম এট 1930। কিন্তু 1927ত আহে চাইমন কমিশ্যন, আৰু এই ৰিভিউ কমিশ্যনত ন' ছিংগল মেম্বাৰ ৱেৰ ইণ্ডিয়ান, কোনো ইণ্ডিয়ান মেম্বাৰ নাছিলে। আৰু সেই ফলত কি হয়? প্ৰটেষ্ট হয়, য'ত আপোনালোকে দেখিছে চাইমন গো বেক, এনেকুৱা এইটো পোষ্টাৰ দেখিছে চাগে। ঠিক আছে, এইবোৰ বহুতবোৰ বস্তু ঘটে। তাৰে পিছত আপোনাৰ গো বেক চাইমন হয়। তাৰে পিছত এইবিলাকৰ ফলত এই চাইমন কমিশ্যনে ৰিপৰ্ট এটা ছাবমিট কৰে, আৰু এই ৰিপৰ্টক লৈয়ে আমাৰ আহিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। আৰু মই যদি আপোনাক কওঁ, হাফ অফ দ্য কনষ্টিটিউশ্যন, হাফ অফ আৱাৰ সংবিধান, আমাৰ আধা সংবিধানখন এই যোনটো ফ্ৰেমৱৰ্ক হয় সেইটো 1935ৰ হয়। চ' 1935 এক্ট ইজ দ্যাট ইম্পৰ্টেণ্ট। গতিকে এই এক্টটো আমি 1935 এক্টটো আমি লেকচাৰ
ইউ ন' লেকচাৰ 4ত পঢ়িম আজি লেকচাৰ 3 লেকচাৰ 4ত আমি 1935ৰ এক্ট পঢ়িম 1935 এণ্ড 1947 আমি কালি ইণ্ডিয়াক ইণ্ডিপেণ্ডেণ্ট কৰি দিম আৰু উই উইল মুভ ফৰৱাৰ্ড ঠিক আছে কাৰণ আমি বেলেগ বস্তু পঢ়িব লগা আছে চ' থেংক ইউ আৰু আপুনি এনচিয়'ৰ কৰিব যে আপুনি টেলিগ্ৰাম গ্ৰুপত জইন হয় লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আৰু যোনে ভিডিঅ' চাই আছা প্লিজ ছাবস্ক্ৰাইব কৰিবা বিকজ আপুনি যদি ছাবস্ক্ৰাইব কৰে মোৰ এটা মটিভেশ্যন আহে এণ্ড চিন্স আই এম গিভিং দিছ ফৰ ফ্ৰী চ' আপোনালোকৰ ছাপৰ্ট মেটাৰ কৰে আৰু মই আপোনালোকক এইটো গেৰেণ্টি দিছোঁ যে মই এইবোৰ যোনবোৰ আপোনাক কণ্টেণ্ট দিছোঁ কোচিঙতো আপোনাক এইবোৰ নপঢ়ায় এণ্ড দিছ অল আৰ ভেৰি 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 ইম্পৰ্টেণ্ট ঠিক আছে চ' আজি আমাৰ এইখিনিয়ে আৰু এইটো মই গোটেই নোটছখিনি দিম বিকজ অনলি মই এইখিনিলৈ দিলে নহ'ব আপোনালোকক মই 1947লৈ গোটেইখিনি নোটছ মানে নহয় মই যোনখিনি স্ক্ৰিবল কৰিছোঁ সেইখিনি দি দিম চ' থেংক ইউ এণ্ড বাই